এফালে চোৱা, মিমি নহয়, মিমি কৰিব নালাগে এতিয়া। এ কোৱা, ইয়াত চোৱা, কিতাপত চোৱা, কিতাপত চোৱা, কিতাপত চোৱা, চাইছা নে নাই কিতাপত? ঐ কি কৰিছা তুমি, কি কৰিছা এইটো, কি কৰিছা? হা, এ কোৱা, এ পঢ়িব লাগিব নে নাই? কি কৰিব লাগে, কি কি তাত কি কৰিবা, কি কৰিবা বিচনা, হা কি কৰিবা, মিমি কৰিবা, হা মিমি নকৰোঁ নহয় এতিয়া, তোমাক কিতাপ পঢ়িলেহে মিমি কৰিব দিম, এ বি চি ডি পঢ়িব লাগিব তেতিয়া মিমি কৰিম, তেতিয়া দদৌ খুৱাই দিম, পঢ়া। এ কোৱা, মামা পিছে পিছে ক'বা দেই, এ অঁ যাম, আগতে পঢ়ি লোৱা দেই, অকণমান পঢ়ি লোৱা, অঁ পঢ়ি লোৱা, পঢ়ি লোৱা, পঢ়ি লোৱা, তুমি ক'লৈ যাবা, ক'লৈ যাবা, ক'লৈ যাবা, পঢ়ি লোৱা আগতে, নহ'লে পিঠা।